কালি মোৰ বাৰ্থডে আছিলে তো মোৰ বাৰ্থডে মই আজিলৈকে উইচ কৰাও নাই কোনেও মোক আৰু মই পাতিও পোৱা নাছিলোঁ বাট কালি মোৰ সিষ্টাৰ-ইন-লৱে মোক এটা সাৰপ্ৰাইজ দিম বুলি মোৰ বাৰ্থডে এটা সৰুকে তাই আয়োজন কৰিলে তো আপোনালোকে চাই থাককচোন মোক কিদৰে তাই সাৰপ্ৰাইজ দিছিলে মোৰ বাৰ্থডে দিনাখন তাই মনে মনে বেলুন ফুলাই ৰুম চুম ডেকৰেশ্যন কৰাত লাগি আছিলে আৰু মোৰ ছোৱালীয়ে মনে মনে ভিডিঅ' বনাই আছিল তাইকে মোক কাপোৰযোৰ পিন্ধিবলৈ দি দুইজনীয়ে ভিডিঅ' বনোৱাত ব্যস্ত হৈ আছিলে মোৰ ছোৱালীয়েও তাইক পিছে পিছে হেল্প কৰি আছিলে তো আপোনালোকে চাই থাকক পিছলৈ কি আছে Happy birthday, Disika. Happy birthday to you. Nije ka bolai chu. Thank you, thank you. Dia. Bhalke khua dia de. Ke age halagise. Kudia. এতিয়া ৰাতিৰ কাৰণে এয়া মই পিঁয়াজ কাটি লৈছোঁ এয়া লৈছোঁ গোটা জিৰা এয়া লৈছোঁ আদা নহৰু বটা আৰু তেজপাত 3 খিলা আৰু আলু এটা তো আমি ৰাতি এইদৰে বনালোঁ লগতে মাংসখিনিও চাওক কি সুন্দৰ কালাৰটো হৈছে চাওকচোন একেবাৰে মছলা দিয়া নাই খালি জাষ্ট জলকীয়া দিছোঁ জিৰা দিছোঁ ধনিয়া গুড়া দিছোঁ আৰু অকণমান গৰম মছলা দিমহে লগতে অকণমান পোলাও সৈতে মই মোৰ বাৰ্থডে পাৰ্টিটো এইদৰে থলোঁ